আজিৰ পৰা অসম বিধানসভাৰ বাজেট অধিবেশন 14 দিনীয়া অধিবেশনত দাখিল কৰিব প্ৰায় 12খন বিধেয়ক বাজেট অধিবেশনক ৰহাজু হাকক বিৰোধী 12 ফেব্ৰুৱাৰীত বিত্তমন্ত্ৰী অজন্তানেওকে দাখিল কৰিব 2024-25 বৰ্ষৰ বাজেট আজি আস্থা ভোটৰ সন্মুখীন হ'ব ঝাৰখণ্ডৰ নতুন মুখ্যমন্ত্ৰী চম্পাই সোৰেন আস্থা ভোট জয় হ'বলৈ চম্পাই সোৰেনৰ প্ৰয়োজন হ'ব 41 বিধায়কৰ সমৰ্থনৰ নিশা ৰাঁচী পালেহি হৰ্চ ট্ৰেডিঙৰ আশংকাত হায়দৰাবাদৰ হোটেলত থকা ঝাৰখণ্ড মুক্তি মৰ্চাৰ বিধায়ক 2022 বৰ্ষৰ এপিএছচিৰ উত্তীৰ্ণ 62 এপিএছ প্ৰাৰ্থীলৈ গৃহ বিভাগৰ নিৰ্দেশনা নথিৰ পুনৰ নিৰীক্ষণৰ বাবে আজি জনতা ভৱনত হাজিৰ হবলৈ নিৰ্দেশ গৃহ বিভাগত জমা কৰিব লাগিব সকলো প্ৰমাণ পত্ৰ গুৱাহাটীলৈ অনা হল প্ৰবঞ্চ মানস চলিহা দিছপুৰ আৰক্ষীৰ জিম্মাত আছে মানস চলিহা শনিবাৰে আলিপুৰ দুৱাৰত এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিছিল মানস চলিহাক আজি আদালতত হাজিৰ কৰাৰ সম্ভাৱনা উত্তৰাখণ্ডত আইন ৰূপে প্ৰণয়নৰ দিশে ইউনিফৰ্ম চিভিল কোড UCC প্ৰতিবেদনক অনুমোদন জনায় কাইলৈৰ পৰা বিশেষ অধিৱেশনৰ আহ্বান উত্তৰাখণ্ড চৰকাৰৰ UCCৰ বিৰুদ্ধে উত্তৰাখণ্ডত প্ৰতিবাদ